Tu guys, bum mani sinta. Ei sao, guys, apuni. Ei, betal da. Ei, asu asu. Kya mandi ne murat lagbole betal da ami. Aji dibo sar bisu bhatchat khaisi nahi ura. Hat noy porota khaisi. Porota ura khaisi. Tu kaunu bhav betal da lagta asi. Bor bhal lagisi. Betal da lag kamuli bhava ni chlano. Nai bhava. Khar khane bala. Yu yu. 10 kg man ojon pokasa pratam asi. Kan je thwa. Jana na jana tumi mu. Ratha tukmini. Kita uroki. ৰাজুদা অডাল তো পিটমল ব্লগছত বহুত দিন ব্লগ বনাই নাছিলোঁ তো আজি বহুত দিনৰ মূৰত ব্লগ এটা বনালোঁ কথাটো এইটোহে তো বাদ আমি যাই আছোঁ আজি মানে বৰভাগ মানে আমাৰ শ্বুটিং এটা আছে স্মাইলিং আসাম তো এভাগে ৰাজু ফাৰ্ষ্ট টাইম আহিছে আমাৰ অলাক ক্ৰেজিৰ বেতালদা তো বেতালদাক মাতা গৈছে আমাৰ আৰু অডাল অডালে অডালে বাগি আছে তো আমি যাওঁ গোটেইকেইটা ৰাজুদা ৰাজুদা ক'ত যাই আছোঁ আমি বৰভাগ যাই আছোঁ আৰু শ্বুটিংটো আমাৰ ভাল লগা কনচেপ্ট ছোৱালী ঝৰ্ণাক মাতছোঁ তো আহি আছে তো এতিয়া ফাৰ্ষ্ট টাইম যাই লওঁ তাকে লাগে বাকী আমি যাই আছোঁ বৰভাগ আৰু এভাগে ৰাজুদাই ড্ৰাইভ কৰি আছে অডাল বহি লৈছি আৰু এটা মই গাইছ এতিয়া আমি ফাৰ্ষ্ট টাইম গাড়ীৰ পৰা নামিয়ে তো অডালে বজাৰ কৰিছে ৰাজু ড্ৰাইভিঙত বাট অডালে কিবা ল'বা আহিছে কি ল'বি ক'ত ল'বি অডাল কি ল'বি এই কিবা ল'বা লৈছি দেখিছি না তাৰমানে খম এন তাৰ ভিডিঅ'ত প্ৰতিটো ভিডিঅ'তে বাকী জৰ্ণাই ৰখি আছে বেতালদা ৰখি আছে এখন দোকানত আৰু এক ছেকেণ্ড মই কৈ আছোঁ ৰাজুদাই বহুত জোচত আছে আৰু এটা বহুত ডাঙৰ কথা তাৰ কাৰণে তো লাইফ দিবলৈ এটা মানে চেঞ্জ হৈ যাব ল'ৰাটো চেঞ্জ পৰিৱৰ্তন হ'ব পৰিৱৰ্তন পৰিৱৰ্তন হ'বি না পৰিৱৰ্তন হ'ব তো বলক আমি বৰ্তমানত মানে বস্তু ল'লোঁ তো বাদ মানে এই এইটো হ'ল বাইদেউটো মানে দোকানখনৰ তো এটা ভাল বস্তু আঁকি থৈ দিছে মানে এই চাওক জুবিন দা মানে মন যায় তো জুবিন দাক আঁকি থৈ দিছে তো চাওক মানে বাইকলি লৈ ল'লোঁ খোৱাৰ কাৰণে আৰু অ' ৰাজুদা কি কি ল'লা কওক অলপ মানে লৈছো মোৰ পইচাই দি বাট তো মানে মোৰ পইচাই দিয়ে লয় বস্তুবিলাক তাহাঁতৰ অঁ কৰি আছোঁ তো এতিয়া যাওঁ ব'লক বহুত মানে কলম কৰি দিলোঁ আমি কি বুলি কৈ এটা জাগাটো পাই গেলো আৰু এটা অলপ লাহে লাহে ৰাখি দিছো গাড়ীখন তো এটা গাড়ী চাৰি পাৰ্কিং কৰি ললো আৰু এইটো জাগা বাৰু ধুনীয়া জাগা তো বাট কি বুলি কয় তামাম ভাল আৰু এইটো জাগা প্লেচটো চাওক আৰু এখন লৈছো আৰু এভাগে মাৰ্চিডিজ আৰু এভাগে বেতাল আহিছে বম প্লেচ দ সেইটো ভাল লাগে বাৰু মই ইয়াত এটা ফটোশ্বুট কৰি গৈছোঁ তো চাই থাকক পেটাল দাহি আছে তো লেটছ গ' তো গাইছ বোম মানুহ চক গাইছ আপুনি আহিছে চক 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 পেটাল দা এই পেটাল দা এই আছোঁ আছোঁ কিমান দিনৰ মূৰত লাগিব পেটাল দা আমি আজি দুই বছৰ পিছত পেটাল দা এই ব্লগটো বনাইছে না ঠিকে ঠিকে কি নাম মোৰ চেনেলটোৰ নাম পিটমল ব্লগছ তো কাবাৰ চং দিয়া যায় আপুনি গম পাইছিলোঁ পিটমল ব্লগছ অঁ গম পাইছোঁ গম পাইছোঁ তো কিবা কওক অ' পিটমল ব্লগছ ন চাবা তোমাৰ চবে তো সৰু চলি কষ্ট কৰি আছে আৰু এটা কথা বেতালদাক মই আজি নবুঢ়াবিলাক কৈছোঁ বাট আমি দুবছৰমানৰ লগে বনাই তো আজি আহি গ'ল বেতালদা তো ভাত চাত খাইছে নাই বোলা ভাত নহয় পৰঠা খাইছোঁ পৰঠা তৰঠা খাইছে দুইটা ভিটা বনাওঁ বেতালদাই দেৰি হ'ব আমাৰ বেতালদা আহি পেলাই
আর এবারে জর্ণা ক্লাস করেছে নাকি? কেনকা অনুভব বেতাল দেখ লাগতে আছে? বেতাল দেখ লাগতাম বলে ভাবাই নিছিল কারণে বেলা তুমি গৈ থাকা মই যাই আছো দা লাই লাই হিংকে কয় কিনা তুমি সিফালে চিধাই দাই দিবা তাৰমানে তুমি ইয়াৰ লগত নাযাওঁ আৰু নাযাওঁ প্লেন তুলিছ বহুত টাইম দেৰি হৈ গেল এতিয়া প্ৰসাদ বেপাই হৈছে মন্দিৰত বেতালদা গুচি গেল তো খাইও ললো কিবা কিবি তো আপোনালোক মই দেখা নাই তো ব্লগটো বা কেনে পাইছে ভাল পাইছে নে আৰু বাকী সদাল আৰু এইটো ৰাজু ঘৰত যাওঁ তো তো এতিয়া লাষ্ট লাষ্ট একদম জৰ্ণা কেনেকুৱা লাগিল কেনেকুৱা ধুনীয়া লাগিল কৰি আৰু ৰাজুদা হেক শ্বেৰ কেনেকুৱা লাগিল কৰি আজি তো ভিডিঅ'টো আমি ইয়াতে শেষ কৰোঁ তো ভিডিঅ'টো মানে কি অলপমান বেলেগ ধৰণৰ হ'ব মানে কি কিছুমান ছোৱালী মানে কি এনেকুৱা কাম কৰিছে বৰ্তমান সময়ত যাতে সেইটো কাম নকৰে সেইটোৰ কাৰণে আমি এটা মেছেজ দিব খুজিছোঁ কমেলি কমেডি চলেৰে সকলে বুজি পাবা ভিডিঅ'টো চাই কিনে মানে কি এনেকুৱা কাম কোনো নকৰিবা বিশেষকৈ ছোৱালীসকলক কৈছোঁ লাইক কমেণ্ট কৰবা দি আৰু পিটমল ব্লগ্স লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব চেনেলটো কৰি দিবা আমাৰে চেনেল হয়তো তো তো এতিয়া বাই বাই দাদা নেক্সট ভিডিঅ' আহি আছে বহুত ভাল ভিডিঅ' এটা আমাৰ চং তো চাই থাকক বাই বাই।